হেল্ল' এভৰি ওৱান ৱেলকাম টু ষ্টাডি ফৰ চেইঞ্জ যেনে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত লুচেন জিকেৰ পাৰ্ট নম্বৰ টুৱেণ্টি ওৱান আলোচনা কৰিম এই কুৱেশ্যনবোৰ আহি থকা একজামবিলাকৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ হ'ব চ' ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে কুৱেশ্যন নাম্বাৰ ওৱান মৌচিনৰাম ইজ ল'কেটেড অন হুইচ হিলছ অফ মেঘালয়া মৌচিনৰাম মেঘালয়ৰ কোনখন পাহাৰত অৱস্থিত অপশ্যন এই আছে গাৰো জয়ন্তীয়া ডিফু খাচী ইয়াৰ সিদ্ধান্তটো হৈছে অপশ্যন নম্বৰ ডি খাচী খাচী পাহাৰত মেঘালয়ৰ মচিন্দ্ৰাম অৱস্থিত নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টু হুইচ ইজ দ্য লাৰ্জেষ্ট লেণ্ডলক কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ আটাইতকৈ ডাঙৰ স্থলবেষ্টিত দেশ কোনখন লেণ্ডলক কাণ্ট্ৰি হৈছে এইখন দেশ এই দেশখনৰ চাৰিওফালে নদী বা সমুদ্ৰৰ লগত লাগি থকা নাই সেইকেইখন হৈছে লেণ্ডলক কাণ্ট্ৰি মানে মাটিৰে আগুৰি আছে অকল এই দেশখনৰ চাৰিওফালে অকল মাটিৰে আগুৰি আছে তাত সমুদ্ৰ লাগি থকা নাই হেটুকে লেন্ডলক কান্ট্রি হয় সো পৃথিবীর আটতক লার্জেস্ট লেন্ডলক কান্ট্রি হয়েছে অপশন নম্বর সি কাজাকিস্তান কাজাকিস্তান হয়েছে পৃথিবীর আটতক ডাঙর স্থলব্যস্তিত দেশ নেক্সট কুয়েশন ওকে ইয়ার পয়েন্ট মত থাকি সেকেন্ড লার্জেস্ট লেন্যান্ডলক কান্ট্রি হৈছে মঙ্গোলিয়া মঙ্গোলিয়া হৈছে সেকেন্ড আর কাজাকিস্তান ফার্স্ট লেন্ডলক কান্ট্রি ইয়ার পিছৰ কুয়েশনটা হৈছে হুইচ অফ দ্য ফলয়িং নাইবাৰিং কাণ্ট্ৰি অফ ইণ্ডিয়া ইজ নট এ লেণ্ডলক কাণ্ট্ৰি নিমিত কোনখন ভাৰতৰ চুবুৰীয়া দেশ স্থলবেষ্টিত নহয় ইয়াৰ অপশ্যন কেইবাটাও সুদ্ধান্ত হৈছে অপশ্যন নম্বৰ বি ম্যানমাৰ ম্যানমাৰ এখন লেণ্ডলক কাণ্ট্ৰি নহয় নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফ'ৰ ইন হুইচ ইণ্ডিয়ান ষ্টেট ইজ দ্য ছপুৰা নেশ্যনেল পাৰ্ক ল'কেটেড ভাৰতৰ কোনখন ৰাজ্যত সাতপোৰা ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত অপশন এটি আছে মধ্যপ্রদেশ মহারাষ্ট্র গুজরাট রাজস্থান ইয়ার ক্ষুদ্রাঞ্চল হচ্ছে অপশন নম্বর এ মধ্যপ্রদেশ মধ্যপ্রদেশ হাতপোড়া রাষ্ট্রীয় উদ্যান অৱস্থিত অবস্থিত নেক্সট কুয়েশন কুয়েশন নম্বর ফাইভ হুইচ অফ দ্য ফলোয়িং সিটিজ ইজ নিয়ারেস্ট টু দ্য সাউথ পুল কোনখন চহৰ দক্ষিণ মেরুর অপশন এটি আছে হায়দ্রাবাদ মুম্বাই আগ্রা কন্যাকুমারী ভারতের নর্থ ফালে আর ফালে কোনখন ৰাজ্য লাগি আছে সেইবোৰ পৰীক্ষাত সোধে ছ' কুৱেশ্যনটো হৈছে চাউথ পুলৰ ফালে কোনখন ৰাজ্য বা চহৰ লাগি আছে ছ' ইয়াত মনত ৰাখিব ইয়াত কন্যাকুমাৰী লাগি আছে দক্ষিণ মেৰুৰ আটাইতকৈ ওচৰত আৰু এই কন্যাকুমাৰীৰ পিছৰ পৰাই শ্ৰীলংকাৰ সৃষ্টি হৈছে ছ' এই কুৱেশ্যনটোৰ এন্সাৰটো হৈছে অপশ্যন নম্বৰ ডি কন্যাকুমাৰী ভাৰতৰ দক্ষিণ মেৰুত কন্যাকুমাৰী চহৰখন অৱস্থিত নেক্সট কুৱেশ্যন ইন হুইচ হেমিছপিয়াৰ দাছ ইণ্ডিয়া লাইভ ভাৰত কোন গোলাৰ্দত অৱস্থিত অপশ্যন এটি আছে নৰ্দাৰ্ণ এণ্ড ইষ্টাৰ্ণ ছাউদাৰ্ণ এণ্ড ইষ্টাৰ্ণ নৰ্দাৰ্ণ এণ্ড ৱেষ্টাৰ্ণ নৰ্দাৰ্ণ এণ্ড ছাউদাৰ্ণ ইয়াৰ সুদ্ধান্ত হৈছে অপশ্যন নম্বৰ এ নৰ্ডাৰ্ণ এণ্ড ইষ্টাৰ্ণ উত্তৰ আৰু পূব গোলাৰ্দত ভাৰতখন অৱস্থিত নেক্সট কুৱেশ্যন দ্য হাইষ্ট পিক অৱ দ্য হিমালয়ছ ইন ইণ্ডিয়া ইজিং ভাৰতৰ হিমালয়ৰ সৰ্বোচ্চ শৃংগটো ক'ত আছে অপশ্যন এটি আছে উত্তৰ প্ৰদেশ কাশ্মীৰ ছিকিম হিমাচল প্ৰদেশ ইয়াৰ শুদ্ধাঞ্চ হৈছে অপশ্যন নম্বৰ চি ছিকিম দ্য হাইষ্ট পিক অফ হিমালয়ছ ইন ইণ্ডিয়া ইজ ইন কা ছিকিম হিমালয়ৰ সৰ্বোচ্চ শৃংখটো হৈছে কাঞ্চনজংঘা আৰু এই কাঞ্চনজংঘাখন ভাৰতৰ ছিকিমত অৱস্থিত নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ এইট প'ৰ্ট ব্লেয়াৰ ইজ ল'কেটেড অন হুইচ আইলেণ্ড প'ৰ্ট ব্লেয়াৰ কোনটো দ্বীপত অৱস্থিত অপশ্যন এইট আছে লিটিল আন্দামান গ্ৰেট নিকোবৰ চাউথ আন্দামান নৰ্থ আন্দামান ইয়ার শুদ্ধাঞ্চলের অপশন নম্বর সি সাউথ আন্দামান পোর্ট প্লেয়ার দ্বীপ সাউথ আন্দামানত অবস্থিত এই দক্ষিণ আন্দামানের কেপিটাল পোর্ট প্লেয়ার নেক্সট কুয়েশন কুয়েশন নম্বর নাইন ভুটান ইজ সারাউন্ডেড বাই হুইচ অব দ্য ফলোয়িং ইন্ডিয়ান স্টেটস ভুটান নিম্নলিখিত ভারতের রাজ্যের দ্বারা আগুড়ি আছে মানে ভুটান দেশখনের ভারতের কেক্ষ্যই সীমা ভাগ বতরা করে আছে ইয়ার অপশন কেভাবে শুদ্ধান্তর অপশন নম্বর এ আসাম অৰুণাচল প্ৰদেশ ৱেষ্ট বেংগল এণ্ড ছিকিম এই ভাৰতৰ চাৰিখন ৰাজ্যই ভূটান দেশৰ লগত লাগি আছে পৰীক্ষাত কুৱেশ্যনটো এনেকৈ নিদি সুধিব পাৰে যে ভূটান দেশৰ লগত ভাৰতৰ কেইখন ৰাজ্য সীমা ভাগৱতৰ কৰে মনত আহিব চাৰিখন দেশে সেইকেইখন হৈছে আছাম অৰুণাচল প্ৰদেশ ৱেষ্ট বেংগল আৰু ছিকিম নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ টেন অন হুইচ অফ দ্য ফলয়িং আইলেণ্ড ইণ্ডিয়াজ অনলি এক্টিভ ভলকেন' ইজ ছিটুৱেটেড নিয়মিত কোনটো দ্বীপত ভারতের একমাত্র সক্রিয় আগ্নেয়গরি অবস্থিত অপশন কেটে আছে সাউথ আইল্যান্ড বেৰেন আইলেণ্ড স্মিথ আইলেণ্ড বেলে আইলেন্ড ইয়ার হুদ্রান্ত অপশন নম্বর বি বেড়ন আইলেন্ড ভারতের একমাত্র সক্রিয় আগ্নেগরি খন বেরেন আইল্যান্ডত অবস্থিত আর এই বেৰেন খন আন্দামান সিত অবস্থিত আন্দামান সাগৰত এই বেরেন আইলেণ্ডখন অবস্থিত নেক্সট কুয়েশন কুৱেশ্যন নম্বৰ ইলেভেন হুইট ষ্টেট হেজ দ্য লংগেষ্ট কোষ্টলাইন কোনখন ৰাজ্য আটাইতকৈ দীঘল উপকূল আছে অপশ্যন এটি আছে অন্ধ্ৰপ্ৰদেশ মহাৰাষ্ট্ৰ গুজৰাট কৰ্ণাটকা ইয়াৰ সিদ্ধান্তটো হৈছে অপশ্যন নম্বৰ চি গুজৰাট ভাৰতৰ গুজৰাট ৰাজ্যখন হৈছে ভাৰতৰ আটাইতকৈ দীঘল উপকূল থকা ৰাজ্য লগতে মনত থাকিব ভাৰতত নখন ৰাজ্য আছে কোষ্টলাইন বা উপকূল থকা ৰাজ্য সেইকেইখন হৈছে অন্ধ্ৰপ্ৰদেশ মহাৰাষ্ট্ৰ গুজৰাট কর্ণাটকা গোয়া তার তারপর কেরালা তামিলনাডু উড়িষ্যা আর ওয়েস্ট বেঙ্গল ভারতের এই নয়খন রাজ্য উপকূল থাকা রাজ্য এই ইন্ডিয়ান ষ্টেটকেইটাৰ নাম কেটা মত রাখি কত চারিটায় অপশন দিয়ে দিব এটা নহয় বুলি বলে পাৰে নেক্সট কুয়েশন হুইচ গ্রুপ অফ ফলোয়িং স্টেটস শেয়ার্স দ্য বাউন্ডারি উইথ নাগাল্যান্ড নিম্নলিত কোনখন ৰাজ্যই নাগালেণ্ডৰ সৈতে সীমা ভাগ বতৰ কৰে ইয়াৰ অপশ্যন এইবাৰ সিদ্ধান্ত হৈছে ইয়াৰ সিদ্ধান্ত হৈছে অপশ্যন নম্বৰ বি অৰুণাচল প্ৰদেশ আসাম আৰু মণিপুৰ ভাৰতৰ এই তিনিখন ৰাজ্যই নাগালেণ্ড ৰাজ্যৰ লগত সীমা ভাগ বতৰ কৰে নেক্সট কুৱেশ্যন হুইচ অৱ দ্য ফলিং টাউনছ ইজ ছিটুৱেটেড ইষ্টাৰ্ণ মৰ্চ অফ আছাম নিম্নিত কোনখন চহৰ আটাইতকৈ পূবত অৱস্থিত অসমৰ ইয়াৰ সিদ্ধান্ত দিছে অপশ্যন নম্বৰ ডি ডিব্ৰুগড় হৈছে অসমৰ আটাইতকৈ পূর্ব থকা চহৰখন নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফৰটিন হুইচ অফ দ্য ফলিং পাছ কানেক্ট শ্রীনগর নিম্নিত নিম্নত পাছে শ্ৰীনগৰ আৰু লেখক সংযোগ কৰিছে করেছে ইয়ার শুদ্ধ শুদ্ধাঞ্চার হৈছে অপশ্যন নম্বৰ এ জজিলা পাছ এই জজিলা পাছখনে শ্ৰীনগৰ আৰু লেখক সংযোগ কৰিছে নেক্সট কুয়েশন হুইচ অফ দ্য ফলোইং ইজ দ্য লাৰ্জেষ্ট ডেজাৰ্ট অফ ইণ্ডিয়া নিম্নগিত কোনটো ভাৰতৰ আটাইতকৈ ডাঙৰ মৰুভূমি ইয়াৰ অপশ্যনৰ বাবে সুদ্ধান্তছে অপচন নম্বৰ এ থৰ ডেজাৰ্ট থৰ মৰুভূমি হৈছে ভাৰতৰ আটাইতকৈ ডাঙৰ মৰুভূমি পৰীক্ষাত আৰম্ভ কৰি গভীৰ মৰুভূমিখন কোনখন কাণ্ট্ৰিত অৱস্থিত মনত থাকিব চাইনা আৰু মংগোলীয়া এই দুখন কাণ্ট্ৰিত গভীৰ ডেজাৰ্টখন অৱস্থিত আৰু থৰ মৰুভূমিখন ভাৰতত অৱস্থিত নেক্সট কুৱেশ্যন ফ্ৰম হুইচ কাউণ্ট্ৰি দাস দ্য ব্রহ্মুত্রিভার নর্থ ফ্লো ব্রহ্মুত্র নদী কোন দেশের মাজে প্রবাহিত নয় ইয়ার অপশনটি সুদ্ধান্ত রয়েছে অপশন নম্বর ডি ভুটান ভুটান দেশের মাজে ব্রহ্মপত্র নদী প্রবাহিত হওয়া নাই নেক্সট কুয়েশন কুয়েশন নম্বর সেভেন্টিন পাল্ক হুইচ টু পাল্ক স্টেটে কোন দু দেশক পৃথক করেছে অপশন এটি আছে ইন্ডিয়া বাংলাদেশ ইন্ডিয়া শ্রীলঙ্কা ইন্ডিয়া চাইনা ইন্ডিয়া ম্যানমার ইয়ার হুদান্তি অপশন নম্বর বি ইন্ডিয়া আর শ্রীলঙ্কা পাল স্টেটে এই দু কান্ট্রিক সেপারেট করেছে এই স্টেট হচ্ছে ধর এটা ইন্ডিয়া এইটুকু শ্রীলঙ্কা এই দু কান্ট্রির মাজ এখন সরু সামুদ্রিক রাস্তা থাকে এটুকু ষ্রেইট বলে কোৱা হয় আর ইন্ডিয়া আর শ্রীলঙ্কার মাজত এই স্টেটটুক পালেট বলে জনা যায় নেক্সট কুয়েশন দ্য পার্ট অফ হিমালয়াস বিটুইন তিস তা এন্ডিহাং রিভার্স ইজ ইজ অলসো নো এজ তেজ হিমালয়ছ তিষ্টা আৰু দিহাং নদীৰ মাজত হিমালয়ৰ অংশটোক ডেছ বুলি কোৱা হয় অপশ্যন কেইবাবিত শুদ্ধান্ত হৈছে অপশ্যন নম্বৰ চি আছাম তিয়া আৰু দিহাং নদীৰ মাজৰ হিমালয়ৰ অংশটোক অসম বুলি কোৱা হয় নেক্সট কুৱেশ্যন হুইচ ইজ দ্য হাইষ্ট পিক অফ আন্দামান এণ্ড নিকোবৰ আইলেণ্ড আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জৰ সৰ্বোচ্চ শৃংগটো নাম কি ইয়াৰ অপশ্যনকেইবিলাকত সুদ্ধান্ত হৈছে অপশ্যন নম্বৰ চি ছেডেল পিক চেডেল পিক হৈছে আন্দামান এণ্ড নিকোবৰ দ্বীপপুঞ্জৰ সৰ্বোচ্চ শৃংগ নেক্সট কুৱেশ্যন দ্য লক্ষদ্বীপ আইলেণ্ড ইজ আৰ লোকেটেড ইন দেচ লক্ষদ্বীপ দ্বীপপুঞ্জ ক'ত অৱস্থিত অপশ্যন এটি আছে আৰবিয়ান চি পেচিফিক অছিয়ান ইণ্ডিয়ান অছিয়ান পে' অৱ বেংগল ইয়াৰ ক্ষুদ্ৰানচাৰটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব লক্ষদ্বীপ দ্বীপপুঞ্জ কোনখন সাগৰ বা মহাসাগৰত অৱস্থিত ইয়াৰ শুদ্ধান্তটো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আজিৰ একেটা কুৱেশ্যন আছিলে যদি ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ থেংক ইউ ফৰ ৱাটিং